বৰ্তমান তো শুনে কি তো শুনা হয় আৰু কোনো কথা কি হৈ আছে আমি কৈছো এতিয়া বৰ্তমান কাৰ্বি ব্লক সুন্দৰ পৰিৱেশ আপোনাক দেখাই আছো পুৰা একদম সুন্দৰ পৰিৱেশ কাৰ্বি ব্লকৰ সো চাই থাকক আমাৰ লগত কিবা ঠিক হ'ল নেকি যি কি নহওক আহিম আহিম বুলি আজি আহিব পাৰিলো হয়তো এই আগৰবাৰ কিন্তু নহ'লে গুচি যাবলগীয়া হ'ল হেল্ল' এভৰিওৱান ৱেলকাম বেক টু মাই ইউটিউব চেনেল পবিত্ৰক্ৰিয়েশ্যন এয়া আমি আজি আহি গ'লোঁ কাৰ্বি ব্লক বহুত দিনৰ পৰা আহিম আহিম বুলি ভাবি আছিলোঁ কিন্তু আজি হঠাৎ আহি গ'লোঁ সবলক এটা ভিডিঅ'ই দেখাই বনাই লওঁ চ' শেষলৈকে আমাৰ লগত ভিডিঅ'টো চাই থাকোঁ বন্ধুসকল আমাৰতো সম্পূৰ্ণ দৃশ্যবোৰ আপোনালোক দেখাব নোৱাৰিলোৱে তাৰে ভিতৰতে দুইটামান দৃশ্য চাই লওক কাৰ্বি ব্লকৰ আৰু দুকপিমান ফটো উঠা হ'ল বাছ ইমানেই চ' চাই লওক লাষ্টলৈকে আৰু যদিহে ভিডিঅ'টো ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব